পুৱা 4:30 বজাত উঠি এইমাত্ৰ গাড়ীত উঠিছোঁ। বাইদেউ আছে আমাৰ, মাইনীকণ খুব ব্যস্ত ব্যস্ত ছোৱালী, আৰু এইফালে ভিনী আছে, আৰু আমাৰ স্পেচিয়েলি ড্ৰাইভাৰজন বিশেষকৈ আজি আমি লৈছোঁ। কেইটামান শুকান কল লৈ আহিছোঁ, চাওঁ ভোক লাগিব বুলি ভাবিছোঁ কিমান ভোক লাগে। অকণমান ৰেষ্টৰ কাৰণে, বৰা পানীত নাস্তা কৰিবৰ কাৰণে ৰখিছোঁ এতিয়া গোটেইখিনি মানুহ, আৰু অকণমান নামি যাম তললৈকে। এইটোৱে হৈছে বৰাপানীৰ যিটো মেইন ৰাস্তা, এইফালেদিয়ে বৰাপানীলৈ সোমাই যোৱা হয় এণ্ট্ৰেঞ্চ যিটো। বৰষুণ হৈ আছে, তাৰ মাজতো মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ বৰাপানী লেকৰ এই গোটেই যিটো পৃষ্ঠ জলপৃষ্ঠভাগ। আৰু এইফালে আজি ডাৱৰ ওলোৱা যেন অনুমান হৈছে, মই অকণমান জুম কৰি দিছোঁ, খুব ডাৱৰ ওলোৱা যেন লাগিছে। আজি বৰষুণ দি আছে সেইকাৰণে বস্তুটো তেনেকৈ দেখুৱাইছে। আৰু যিবিলাক ইয়াতে বৰাপানীত আহে তেওঁলোকে ইয়াতে গৈ ইয়াৰ পৰা উঠিব পাৰে, ইয়াৰ পৰা এই নাওবিলাক আছে ইয়াতে তেওঁলোকে কৰিব পাৰে। এইবিলাক যিবিলাক ইয়াৰ এক্সট্ৰাকৈ এটা ফিজ লয়, যি টিকটৰ যিটো মূল্য সেইটোতো লৈ আৰু ইয়াত ফুৰিবৰ কাৰণে এটা বেলেগকৈ এটা ফিক্স লয়, এইখিনি ইয়াতে ৰাখি থৈছে। আজি আহিছে মানুহ, যথেষ্ট মানুহ আহিছে, তথাপি এই মুহূৰ্তত আমি দেখা নাই যে কোনোবা নাৱত খুব ফূৰ্তি কৰিবৰ কাৰণে। আজি শ্বিলং যোৱা এটা প্ৰগ্ৰেম, তাৰ মাজতে আমাৰ পাৰ্টীয়ে কৈছে যে আমি এপাক সোমাই যাম বৰাপানীত, সেইকাৰণে সোমালোঁ, মই দেখুৱালোঁ গোটেই পৰিৱেশটো। তাৰপিছত এতিয়া যাম শ্বিলং, এতিয়া আহিছোঁ শ্বিলং। শ্বিলঙত একদম বৰষুণ, আৰু শ্বিলঙৰ এয়া ঘৰবিলাক মই অকণমান দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এয়াই হৈছে শ্বিলঙৰ ঘৰ, বাহিৰত বৰষুণ, খুব ধুনীয়া ধুনীয়াকৈ শ্বিলঙৰ ঘৰবিলাক বনাই থৈছে। এইয়া চিৰিচিৰিয়া বৰষুণ আপোনালোকে দেখিবলৈ পাইছে, আজি কি হ'ব দেখা যাওক, বৰষুণত চাব পাৰিম নে নোৱাৰিম ঠিক নাই। শ্বিলং যিসকলে আহিবলৈ খুজি আছে এতিয়ালৈকে, যিসকলে অহা নাই তেওঁলোকৰ কাৰণে ভাল খবৰ যে শ্বিলং আহিবলৈ খোজাসকলে লগত এটা ছাতি লৈ আহিব আৰু ৰেইনকোট লৈ আহিব, এইকাৰণে যে জেগাবিলাক চাবলৈ আপোনালোকে ৰেইনকোটটো পিন্ধি খুব ধুনীয়াকৈ জেগাবিলাক উপভোগ কৰিব পাৰিব। কাৰণ ইয়াতে প্ৰায় বহুত বেছি পৰিমাণে বৰষুণ প্ৰায় হৈ থাকে, কাৰণ মৌচিনৰাম পৃথিৱীৰ সৰ্ব আটাইতকৈ বেছি বৰষুণ হোৱা ঠাই, তাৰ কাষতে হয় যিহেতু তাৰ প্ৰভাৱটো প্ৰায় পৰি থাকে, সেইকাৰণে ইয়াতো আজিও বৰষুণ। গুৱাহাটীত এতিয়া ফোন কৰিছোঁ যে ৰ'দ, সাংঘাতিক ৰ'দ গুৱাহাটীত, আৰু ইয়াতে বৰষুণ, আপোনালোকে নিশ্চয় পাৰ্থক্যটো বুজি পাইছে। শ্বিলঙৰ ভূমিত আছোঁ, শ্বিলঙৰ ভূমিত, এয়া শ্বিলঙৰ মেইন ভূমিত আছোঁ। গাড়ীবিলাক কেনেকৈ কৰি আহিছে, ইমান স্পীড অহা যোৱা কৰিছে, অহা যোৱা কৰিছে, প্ৰায় শ্বিলঙৰ মাজমজিতে আছোঁ এতিয়া, আৰু মৌচিনাবলৈকে হয়তো যাবলৈ চেষ্টা কৰিম। শ্বিলঙৰ বিভিন্ন ঠাই আছে, এখন ব্ৰিজ আছে তালৈকে যাম, গাড়ীবিলাক কেনেকুৱা দি আছে। আৰু পৰিৱেশটো নাচাই কিয়, পৰিৱেশটো চাওক কি সাংঘাতিক পৰিৱেশ, যেন ইয়াৰ ওপৰত গৈয়ে শুই দিম এনেকুৱা এটা ভাৱ হৈছে। গাড়ীবিলাক খুব স্পীড আহিছে, বৰষুণ, সাংঘাতিক বৰষুণ, আৰু ঠিকে আছোঁ, জ্বৰ হয় যদিও নাজানো। অৱশ্যে আমাৰ প্লেন সলনি হ'ল, আৰু সেইকাৰণে আমি আহি পাইছোঁ এতিয়া চেৰাপুঞ্জী, আৰু চেৰাপুঞ্জীৰ কাষত, যি ৰোডৰ কাষতে এনেকৈ গোমধানবিলাক পুৰি পুৰি দিয়া ব্যৱস্থা আছে ইয়াতে। আপোনালোকে আহিলেও বিন্দাচ খাব পাৰিব, একদম বঢ়িয়া, তাজা তাজা, খুব সুন্দৰ এনেকৈ পৰা আছে সকলোকে। ইয়াতে দেখিছে যে টুৰিজিম, মেঘালয় টুৰিজিমে কৈছে প্লাষ্টিক আপোনালোকে ইয়াতে পেলাব নালাগে, এইবিলাক চিত্ৰৰ দ্বাৰা বুজাই দিছে। ইয়াতে দেখিছে ছেলফি জোন, ডেঞ্জাৰ জোন, আৰু এইখিনি ছেলফিৰ কাৰণে খুব প্ৰব্লেম হয়, ছেলফি ল'বৰ কাৰণে খুব ৰিস্কি হয়, তো সেইকাৰণে তেওঁলোকে আগতীয়াকৈ সকলোকে অৱগত কৰি দিছে যে এটা প্ৰব্লেম আছে, আপোনালোকে চাই চিতিহে ছেলফি ল'ব বা কৰিব। এতিয়া ঘুমটিবিলাক আছে এনেকুৱা ধৰণা নিশ্চয়কৈ দেখিবলৈ পাইছে, একদম তললৈকে আছে, বহুত তললৈকে, আৰু ইয়াৰ পৰা যদি পৰিবলৈ হয় তেতিয়াহ'লে আৰু তাৰ একো চিন বিচাৰি নাপাব। এইফালে এটা জুৰি আছে, তালৈ যাম, সাংঘাতিক মানুহ হৈছে, তাৰ মাজতে বৰষুণ, ভিজি ভিজি গৈ আছোঁ, যাম যাম যাম, গাড়ী একদম ওপৰলৈকে মই দেখুৱাইছোঁ, বহুত মানুহ ঘূৰি কৰিছে ইয়াতে, সাংঘাতিক মানুহ আছে, বৰষুণ বহুত বেছি, বৰষুণ বৰষুণ, তাৰ মাজতে ফূৰ্তি চাওক কি বঢ়িয়া আনন্দ, ঠাণ্ডাত কঁপি আছোঁ বৰষুণত তিতি তিতি, তাৰ মাজতে চবেই আহিছে ফূৰ্তি কৰিব, তো এয়াই মজা। আহি চেৰাপুঞ্জীত সোমাই গৈছোঁ আৰু গৈ আছোঁ, মজা লৈ লৈ গৈ আছোঁ, দেখুৱাই দেখুৱাই গৈ আছোঁ, একদম মেইন চেৰাপুঞ্জীত সোমাই গৈছোঁ এতিয়া। চেৰাপুঞ্জীৰে এডোখৰ ভিতৰুৱা ঠাইত আমি ৰৈছোঁ, অকণমান ৰিফ্ৰেছৰ কাৰণে ইয়াতে ৰৈছোঁ,
এইফালেও ঘৰ আছে, গোটেই ঘৰ আছে। আৰু ঘৰবিলাক বহুত বেছি ডাঙৰ নহয়, ইয়াৰ মানুহৰ ঘৰবিলাক খুব সৰু সৰু আৰু খুব ডিজাইন, বেলেগ ডিজাইন, মানে এইটো পুৰণি ডিজাইনেই কওক বা আপুনি, পুৰণি ডিজাইন হয় আধুনিকতাতকৈ বহুত ওপৰত, মানে এনেকুৱা ধৰণৰ ইয়াৰ ঘৰবিলাক। এইটোৱে ভিউটো গোটেই বস্তুটো। আৰু ছেভেন ছিষ্টাৰ্ছৰ কাষলৈকে আমি যাম, তাৰ কাষৰ পৰাই এডোখৰ জেগা আছে, তাৰপৰাই বাংলাদেশখন দেখা পোৱা যায়, সেইখিনিও মই দেখুৱাবলৈ চেষ্টা কৰিম। এতিয়া আৰু এটা গুহা আছে, সেই গুহাটোৰ ভিতৰেদি সোমাই যাব পাৰি কিবা কৰি, তো সেইটোতো সোমাবলৈ চেষ্টা কৰিম। এতিয়া এইটো হৈছে গোটেই কি বঢ়িয়া বঢ়িয়া প্ৰাকৃতিক পৰিৱেশত আজি মানে বিলীন হৈ গৈছোঁ, এনেকুৱা এটা ভাৱ হৈছে। এতিয়া আছোঁ ইক' পাৰ্কত আৰু ইয়াৰ তললৈকে এইমাত্ৰ দেখি আছিলোঁ শিলখিনি, কিন্তু এতিয়া গোটেইখিনি ডাৱৰে দেখি দিছে এইখিনি, অলপ পাছতে দেখুৱাবলৈ চেষ্টা কৰিম। একদম তললৈকে ইয়াৰ বিল আছে আৰু ইয়াৰ পৰা যদি কোনোবা ইয়াতে পৰি যায় তাৰ একোৱেই বিচাৰিবলৈ নহ'ব। ইটো পাৰে আছে বাংলাদেশ, মই দেখুৱাম অলপ পাছতে দেখুৱাম। এইমাত্ৰ গোটেই ডাৱৰে চানি ধৰিছে বৰ্তমান, অলপতে দেখা পাই আছিলোঁ, মই দেখুৱাবলৈ চেষ্টা কৰিম। কি বিউটি দে, এইফালে আছিলে, ইয়াৰ পৰা দেখা পোৱা যায়, বাট এতিয়া আৰু যাবলগীয়া হৈছে, মই দেখুৱাব নোৱাৰিলোঁ বাংলাদেশৰ পৰিৱেশটো। অৱশ্যে মোৰ মোবাইল কেমেৰা হয়, জুম কৰিলেও যিহেতু দেখা পোৱা নাযাব। ইক' পাৰ্কৰ ভিতৰতে এখন দলং আছে, তাতে খুব দীঘলীয়াকৈ এটা ঝৰ্ণা বৈ গৈছে, এইখনে ঝৰ্ণাটো এনেকৈ বৈ গৈছে আৰু মই দেখুৱাইছোঁ এইখন দলংখন, যথেষ্ট মানুহ ভিৰ কৰিছে দলং, মজা কৰিব পাৰি, বহুতো ইয়াতে গা ধুৱে বা খেলে, কিছুমান মজা আপোনালোকে ল'ব পাৰিব ইয়াতে আহি। ইক' পাৰ্ক যিখন এনেকৈ সোমাই আহিলে তাৰ ভিতৰতে মই কৈছোঁ ইটো পাৰে যি বাংলাদেশ আছে সেইটো সেইটোতে আপোনালোকে দেখিবলৈ পাব, এইটো ঝৰ্ণা আৰু লগত এখন দলং। আজি যথেষ্ট মানুহ ভিৰ কৰিছে আজি। এইটো মিচিং ফলছ, ইয়াৰ পৰাই এই মেইন বস্তুটো এইটো, আৰু এই যিটো পানী হয় সেই পানীটো ইয়াতে এইটো নোলায় আৰু, ইয়াৰ কোনো অস্তিত্ব নাই, এইটো একেবাৰে বাংলাদেশৰ ভিতৰত ওলাইছেগৈ, গতিকে সেইকাৰণে ইয়াৰ নাম দিয়া হৈছে মিচিং ফল। প্ৰকৃতিৰ কি বিনন্দীয়া সৃষ্টি, যিটো বস্তু ইয়াতে চেৰাপুঞ্জীত সোমাইছে কিন্তু একেবাৰে ওলাইছে বাংলাদেশত, গতিকে কি মনোমোহা, আপোনালোকেও আহিলে এনেকুৱা মজা ল'ব পাৰিব। এতিয়া আহিছোঁ মাছমাই কেভলৈ আৰু সেই মাছমাই কেভৰ পৰা দেখুৱাম তাৰ পৰিৱেশটো কেনেকুৱা। এতিয়া আছোঁ মাছমাই কেভত, পিছফালটো চুক একদম লাইনত আছোঁ, গৈ আছোঁ আৰু গোটেই যোৱা তো ভিডিঅ' কৰি আছোঁ মাছমাই কেভৰ, যিটো লাইনটো দেখি এনেকুৱা লাগিছে কিবা এটা ভাল মিছনত গৈ আছোঁ আমি। কেভৰ কথাটো কি যে ইয়াতে শিল আছে, খালামতো থাকিবই আৰু তাৰ মাজে মাজে কিছু পানী আছে, পানী প্ৰায় অনবৰতে থাকেই কাৰণ জেগা নিচিনা ঠাই যিহেতু ইয়াতে শুকাই নাযায়। দেখুৱাইছোঁ ইয়াৰ পানী, আমি একদম লাইনত গৈ আছোঁ যাবৰ সুবিধা কৰিবৰ কাৰণে, কিছুমান লাইটিঙৰ ব্যৱস্থা কৰিছে এনেকৈ যাতে যাবলৈ চব মানুহবিলাকৰ সুবিধা হয়, সেইটো প্ৰতি লক্ষ্য ৰাখি। গুহাৰ একেবাৰে প্ৰায় ভিতৰ ভাগত সোমাই গৈছোঁ, ইয়াতে একাঠো পানী আছে, একদম লাইট পাতি আছে চাৰিয়া কিছুমান গৈ আছোঁ আমি, তালৈ গৈ আছোঁ বিশেষ কঠিন নহয় আৰু মাজে মাজে পানীটো পৰি থাকিব, টুক টুক কৰে, লাইটিং থাকিব এনেকৈ, লাইটিং থাকিব তাৰ মাজেদি আৰু থাকিব পানী, তলত পানী, একাঠো একাঠো পানী। এইখিনিতে আটাইতকৈ বেছি প্ৰব্লেম, গাঁতত সোমাই গৈছোঁ এতিয়া, বৰষুণ মানে ওপৰৰ পৰা পানীবিলাক ছিটিকি পৰিছে। এয়াই হৈছে মাছমাৰি কেভৰ যি ভিতৰ ভাগ, তাত শিলৰ মাজত যিহেতু আছে ৰাস্তাটো আপোনালোকে দেখিবলৈ এনেকৈ পাব। ভিতৰ ভাগ গোটেই ওখোৰা মোখোৰা, শিলেই শিল, একেবাৰে শেষ পৰ্যায় গভীৰ সুৰংগ, খুব এটা নতুন অভিজ্ঞতা। কেনেকুৱা লাগিলে? কেনেকুৱা লাগিব আৰু, একেবাৰে পুৰি আহিছোঁ, ভালেই লাগিল, প্ৰথম বঢ়িয়া। বহুত বেছি গাড়ী আছে, মানে ভাবিব নোৱাৰা গাড়ী, তাৰ মাজতে মাছমাই কেবৰ ভিতৰলৈকে সোমালোঁ, খুব ভাল লগা এটা অনুভৱ। চেৰাপুঞ্জীৰ এডোখৰ বিখ্যাত ঠাই যি ডাঙৰ এটা ফুটবল আছে, গতিকে এইটো চাবলৈকো যথেষ্ট পৰ্যটকে ভিৰ কৰে, এইটো চাই লওক। চেৰাপুঞ্জীৰ এডোখৰ বিখ্যাত ঠাই ডেডলেণ্ড ফলছ, ইয়াতে আহি পাইছোঁ, ইফালে ল'ৰাবোৰে তলত পাৰ্টি কৰি আছে আৰু ইফালে বিভিন্ন জেগা আছে, মানুহবিলাক ইয়াতে একেবাৰে ওচৰলৈকে যাব পাৰি, সেইখিনিলৈ মই যাম আৰু একেবাৰে
ইফালেকে আছে যত ভিউ পইণ্টটো আটাইতকৈ বেছি ভাল লাগে চাবলৈ, সেইখিনিলৈকো যাবলৈ চেষ্টা কৰিম। পানীটো কি হয়, ইয়াতে খুব এটা ধাৰ থাকে আৰু সোঁত থাকে, ইয়াতে কিছুমানে আহি গা ধুৱে, খুব সাংঘাতিক পৰিষ্কাৰ পানীটো একদম, মই দেখুৱাই দিছোঁ, খুব সাংঘাতিক পৰিষ্কাৰ পানী। ফাইনেলি আহি পাইছো আৰু মই দেখুৱাইছোঁ ইয়াৰ পৰা যিজন পৰিব তলত সেইজনৰ নামো নিচাম আৰু একো বিচাৰি নাপাব, একদম সেইটো মই দেখুৱাইছোঁ ইয়াৰ পানীটো কেনেকৈ পৰি থাকে আৰু ভিতৰত শিলবিলাক, তলৰ যিবিলাক শিল সেইবিলাক চব এইটো হৈছে ডেনটেন ইয়াৰ সামগ্ৰী পৰিমাণ দেখিছোঁ, পানীটো কেনেকৈ পৰি আছে গোটেই সামগ্ৰী পৰিমাণ দেখিছোঁ, কিমান মানুহ কিমান মানুহ আহিছে আজি, এই হৈছে ডেনটেন কল ফলটো, ইয়াৰ ভিউটো সাংঘাতিক ভাল লাগিছে, ওচৰৰ পৰা যিসকলে চাবলৈ পাইছে তেওঁলোকে বহুত ভাগ্যৱান, যিসকল এতিয়ালৈকে অহা নাই তেওঁলোকে আহি ইয়াতে ৰুম ভাড়া কৰি থাকি যাব পাৰে, থাকি ইয়াতে গোটেই চেৰাপুঞ্জীৰ গোটেই বস্তুখিনি চাব পাৰে, আৰু বহুত বস্তু আছে যিখিনি মই চাব নোৱাৰিলোঁ, ছেভেন ছিষ্টাৰ যিটো হয় সেইটো মই নিজে চাব পৰা নোৱাৰিলোঁ, আজি গৈছিলোঁ আমাৰ দুৰ্ভাগ্য যে সেইটো গোটেই কুঁৱলীয়ে ডাৱৰে আৱৰি আছিলে, মানে দেখিয়ে নাপায় এনেকুৱা এটা প্ৰব্লেম। এতিয়া আহি পাইছোঁ ৱেষ্টডেং ৱাটাৰফল, আৰু আহি পাইছোঁ বুলি কৈছে এজনে, এডাল এডাল ছাপৰ্টৰ কাৰণে লাঠি লৈ আহিছে, কিন্তু মই লৈ অহা নাই, মই পূৰা খোলৰ পৰা আছে, এনেকৈ বেকাবেকি খোলৰ পৰা আছে, একেবাৰে ৱেষ্টডেং ৱাটাৰফল যিটো হয় তাৰ একেবাৰে তলত পাইছোঁ, কিন্তু ইয়াতো কথা আছে, ইয়াতো দুটা ৰাস্তা আছে, মই যিটোত আহিছোঁ এইটো হৈছে ওপৰৰ পৰা যিটো ভিউ সেইটো হৈছে ওপৰৰ পৰা, আৰু ইফালে এটা ৰাস্তা আছে বেকাটো, সেইটো তলৰ পৰা দেখা গৈছে, সেইটো ওপৰৰ পৰা পোৱা, এইটোৱে হৈছে ৱেষ্টডেং ৱাটাৰফল, আৰু এইটো ভিউ পইণ্ট হয়, আৰু তললৈ এটা আছে একদম তলত, তলৰ পৰা দেখা পোৱা যায়, সেইটো সিটো ৰাস্তাত যাব লাগিব, একদম এইটো হৈছে ৱেষ্টডেং ৱাটাৰফল, এইটো ভিউ পইণ্ট মেইন পইণ্ট। ৱেষ্টডেং ৱাটাৰফল চালোঁ, ৱাটাৰফল চালোঁ, মাইনী বাইদেউ ভিনী চব ভাগৰি গৈছে, কিন্তু মোৰ ভাগৰ লাগিছে তথাপিও ভাগৰি গৈছোঁ, মানে এইকাৰণে ভাগৰিছোঁ বহুত বেছি ওখ, যাবলৈ ইজি, যাওঁতে একো ভাগৰ নাছিলে, কিন্তু এতিয়া আহোঁতে সম্পূৰ্ণ আই এম চ' টায়াৰ্ড। চেৰাপুঞ্জীৰ আটাইখিনি ঠাই ঘূৰিবলৈ চেষ্টা কৰিলোঁ, অৱশ্যে ছেভেন ছিষ্টাৰ নেদেখিলোঁ, ডেনটেন ফলছ, ৱাছডং ৱাটাৰফল চালোঁ, ইক' পাৰ্ক যিখন আছিলে সেইখন চালোঁ, প্ৰায়খিনিয়ে চালোঁ, আপোনালোকেও যিসকলে আহে তেওঁলোকে থাকি লৈ চাবলৈ অহা কৰি আহিব, খুব ভাল পাব, তেতিয়া আটাইখিনি জেগা চাব পাৰিব, তো আহিব ভাল পাব নিশ্চয়কৈ, আৰু এতিয়ালৈকে মোৰ চেনেলটোত যিসকলে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি ল'ব, আৰু ভাল ভাল ভিডিঅ' পাবলৈ ধন্যবাদ।